মই দীক্ষিত শর্মা আর এই মুহূর্তের সকলকৈ ডাঙৰ খবৰটো আমি আপোনালোকক দিব লাগিছো মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ডাঙৰ ঘোষণা বাজেটত ঘোষণা করা হৈছিল অসমৰ যুবক যুবতীসকলক ধন দিয়ার কথা আর এই মুহূর্তত অসমৰ যুবক যুবতীসকলক 2 লাখ টাকাকৈ দিয়ার ঘোষণা করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এই মুহূর্তের সকলকৈ ডাঙৰ খবর বিগ ব্রেকিং নিউজ আমি আপোনালোকক জনাই আছো অসমৰ যুবক যুবতী একাউন্টত হিমন্ত সরকারে দিব 2 লাখকৈ টাকা শীঘ্রে অসমৰ যুবক যুবতীৰ একাউণ্টত এই টকা দিয়াৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় বিনা গ্যারান্টিত অসমৰ যুবক যুবতীয়ে ব্যৱসায় বা নিজৰ ব্যৱসায় আৰম্ভ কৰিবৰ বাবে এই টকা লাভ কৰিব অসমৰ যুবক যুবতীক আত্মসংস্থাপনৰ বাবে এই ধন দিব এই কথা বাজেটতো ঘোষণা কৰিছিল মুখ্যমন্ত্রীয়ে বিত্তমন্ত্রী ঘোষণা কৰিছিল এবাৰ যি বাজেট যা 16 মাৰ্চত দিছিল সেই 16 মাৰ্চত দিয়া বাজেটত এই কথা ঘোষণা কৰা হৈছিল আৰু মুখ্যমন্ত্রীয়ে 1 লাখ যুবক যুবতীক এই 2 লাখ টকা শীঘ্রে দিয়ার কথা ঘোষণা কৰিছে বিগ ব্রেকিং এই মুহূর্তত অসমৰ যুবক যুবতীসকলৰ বাবে এটা ভাল খবৰ আছে আত্মসংস্থাপন আৰু নিজে নিজকে সংস্থাপিত কৰিব পৰাৰ বাবে চৰকাৰী সাহায্য লাভ কৰিব অসমৰ 1 লাখ যুবক যুবতীয়ে আৰু বিনা গ্যারান্টিত অসমৰ যুবক যুবতীক 2 লাখ টকা দিয়ার কথা ঘোষণা কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ফালৰ পৰা বাজেটত এই রাজ সাহায্যৰ কথা ঘোষণা কৰা হৈছিল এবাৰ যি বাজেট আছিল সেই বাজেটতে রাজ সাহায্যৰ কথা ঘোষণা কৰা হৈছিল আৰু এবাৰ এই কথা ঘোষণা কৰা হৈছে কোনো লোন নহয় চৰকাৰে দিব 2 লাখ টকা অৰ্থাৎ এয়া লোন বুলি ধৰিব নালাগে অসমৰ 1 লাখ যুবক যুবতীক এই 2 লাখ টকা শীঘ্ৰে দিব হিমন্ত চৰকাৰে আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এই মুহূৰ্তত এটা ডাঙৰ ঘোষণা আহিছে এবাৰ বাজেটত বিত্তমন্ত্রী অজন্তা নেওগে 1 লাখ যুবক যুবতীক 2 লাখকৈ টকা দিয়ার কথা ঘোষণা কৰিছিল আৰু শীঘ্ৰে ইয়াক কাৰ্যকৰীভাৱে ইতিমধ্যে আৰম্ভ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এই ডাঙৰ ঘোষণা আহিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ফালৰ পৰা আৰু ৰাজ্যৰ নিবনুৱা যুবক যুবতীৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ 1 লাখ যুবক যুবতীয়ে রাজ সাহায্য লাভ কৰিব 2 লাখকৈ টকা বাজেটত এই কথা ঘোষণা কৰা হৈছিল অসমৰ বাজেটত এই কথা ঘোষণা কৰিছিল বিত্তমন্ত্রী অজন্তা নেওগে আৰু এই ক্ষেত্ৰত কাৰ্যকৰী কৰিবৰ বাবে ডক্টৰ শর্মাৰ চৰকাৰৰ ফালৰ পৰা ডাঙৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে বিনা গ্যারান্টিত অসমৰ যুবক যুৱতীয়ে নিজকে আত্মসংস্থাপন দিবলৈ অৰ্থাৎ নিজকে সংস্থাপিত কৰাৰ বাবে এই পদক্ষেপ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ফালৰ পৰা এই ডাঙৰ ঘোষণা কৰা হৈছে মুখ্যমন্ত্রী ডক্টৰ শর্মায় কেইটামান মুহূর্তৰ পূৰ্বে এখন জনসভাত এই কথা ঘোষণা কৰা হৈছে অৱশ্যে 16 মাৰ্চত যি বাজেট দিয়া হৈছিল অসম চৰকাৰৰ বাজেটতো এই কথা ঘোষণা কৰা হৈছিল যে ৰাজ্য চৰকাৰে এনেধৰণৰ এক আঁচনি গ্ৰহণ কৰিব 1 লাখ যুৱক যুৱতীক 2 লাখকৈ টকা দিয়াৰ ঘোষণা কৰা হৈছিল বাজেটত 16 মাৰ্চত বিত্তমন্ত্রী অজন্তা নেওগে বিধানসভাত যি বাজেট দাখিল কৰিছিল সেই বাজেটত এই কথা ঘোষণা কৰা হৈছিল তাৰ লগে লগে বাজেট ইতিমধ্যে অসম বিধানসভাত গৃহীত হৈছে আৰু গৃহীত হোৱাৰ লগে লগে এই মুহূৰ্তত ডক্টৰ শর্মায়ও কাৰ্যকৰী কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে কেবিনেটে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে যে কেইবাটাও বাজেটৰ যিখিনি ঘোষণা আছিল সেই ঘোষণা কাৰ্যকৰীভাৱে কেবিনেটৰ যি সিদ্ধান্ত আছিল সেই সিদ্ধান্ত ইতিমধ্যে আৰম্ভ হৈছে সিদ্ধান্ত লোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু অসমৰ যুৱক যুৱতীৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ আহিছে যে 1 লাখ যুৱক যুৱতীয়ে 1 লাখ যুৱক যুৱতীয়ে এই মুহূৰ্তত লাভ কৰিব 2 লাখকৈ টকা আৰু এই মুহূৰ্তত মই মোৰ হাতত মন্তব্য আহি পৰিছে ডক্টৰ শর্মাই কি মন্তব্য কৰিলে প্ৰথমে মন্তব্য শুনি লওক তাৰপিছত মই নিউজ ৰুমত যাম বিশ্লেষণৰ বাবে অসমৰ মুখ্যমন্ত্রী শর্মাৰ মন্তব্য আমাৰ হাতত আছে ডক্টৰ শর্মাই এই ডাঙৰ ঘোষণা কৰিছে ইতিমধ্যে আৰু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ বিনা গ্যারান্টিত অসমৰ যুৱক যুৱতীয়ে একাউণ্টত লাভ কৰিব 2 লাখকৈ টকা হিমন্ত চৰকাৰে বাজেটত ঘোষণা কৰিছিল তাৰ কাৰ্যকৰী প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আমাৰ হাতত মন্তব্যও আছে মোৰ যদি সম্ভৱ হয় সেই মন্তব্যটো যদি আমি প্ৰথমে প্লে কৰি ল'ব পাৰোঁ ডাঙৰ খবৰ এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ ডক্টৰ হিমন্ত বিশ্ব চৰকাৰৰ এটা ডাঙৰ ঘোষণা আহিছে অসমৰ যুৱক যুৱতীসকলৰ বাবে এই ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় 2 লাখকৈ টকা আত্মসংস্থাপনৰ বাবে পাব ইতিমধ্যে বাজেটত এই কথা ঘোষণা কৰা হৈছিল
আমি আপোনালোকক ডাঙৰ খবৰ এটা দি আছো যে ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ফালৰ পৰা এই ডাঙৰ ঘোষণা কৰা হৈছে মই আমি সেই বাইট প্লে কৰিবলৈ সক্ষম হ'ম কিন্তু প্ৰথমে মই নিউজ ৰুমত যাব বিচাৰিছো নিউজ ৰুমত মোৰ সহযোগী আছে আমাৰ এছ'চিয়েট এডিটৰ আছে নাজিৰ আহমেদ নাজিৰ এটা ডাঙৰ ঘোষণা বাজেটত ঘোষণা কৰা হৈছিল বিত্তমন্ত্ৰী অজন্তা নেওকেয়া বাজেটত ঘোষণা কৰিছিল আৰু কিন্তু খুব ক্ষিপ্ৰতাৰে বাজেটৰ সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ আগবাঢ়িছে নাজিৰ হয় দীক্ষিত চাওক এটা গুৰুত্বপূৰ্ণ ঘোষণা ডাঙৰ ঘোষণা আৰু এইবাৰ যি বিধানসভাৰ অধিৱেশন হৈ আছে এই অধিৱেশনৰ হয়তো অন্যতম গুৰুত্বপূৰ্ণ ঘোষণা এইটোৱে যে 2 লাখকৈ টকা দিব 1 লাখ যুৱক যুৱতীক আৰু তাৰ কাৰণে কোনো গেৰাণ্টিৰ প্ৰয়োজন নাই কোনো ভলণ্টিয়াৰৰ প্ৰয়োজন নাই কোনো নমিনীৰ প্ৰয়োজন নাই আৰু কোনো বেংকৰ লগত কোনো যোগাযোগ বা বেংকৰ লগত কোনো ঋণ প্ৰদানৰ ধৰণৰ কোনো কাৰবাৰ কৰিব নালাগে পোনে পোনে একাউণ্টত দিয়া হ'ব ধন 2 লাখ টকাকৈ দিব বুলি ঘোষণা কৰিছে আৰু বাজেটত এই কথা অন্তৰ্ভুক্ত কৰিছে আৰু বিত্তমন্ত্ৰী অজন্তা নেওগে ইতিমধ্যে এই কথা ঘোষণা কৰিছে আপুনি লগতে আৰু এটা কথা চাব লাগিব 6 মে'ত যি পৰীক্ষা অনুষ্ঠিত হৈ গ'ল সেই পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব বুলি চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে ওদালগুৰি পানীৰিত যি কেবিনেট বৈঠক আছিল সেই কেবিনেট বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰি হিমন্ত বিশ্ব শৰ্মাই চৰকাৰে এই কথা ঘোষণা কৰিছে সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰায় 51,000 ল'ৰা ছোৱালীক চাকৰি দিয়া হ'ব 1 লাখ চাকৰিৰ যি প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতি পূৰণৰ দিশে আগবাঢ়িছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ ইতিমধ্যে 42,000 যুৱক যুৱতীক নিযুক্তি প্ৰদান কৰা হৈছে আৰু একে সময়তে 6 মে'ত 51,000 নিযুক্তিৰ বাবে ফলাফল ঘোষণা কৰা হ'ব আৰু 10 মে'ৰ পৰা 20 মে'ৰ ভিতৰত এই নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব খানাপাৰা বা সৰুসজাই ষ্টেডিয়ামত প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰা হৈছে আৰু তাৰ লগতে আজিৰ যিটো ঘোষণা এইটো অন্যতম গুৰুত্বপূৰ্ণ আৰু ডাঙৰ ঘোষণা যে 2 লাখকৈ টকা প্ৰদান কৰা হ'ব আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল এই টকাটোৰ বাবে এই ধনৰ বাবে কোনো কাৰ্যালয়লৈ অহা যোৱা কৰিব নালাগে তাতবাতি কৰিব নালাগে কোনো যুৱক যুৱতীয়ে এই যুৱক যুৱতীসকলে যাতে নিজে আত্মসংস্থাপনৰ বাট মুকলি কৰি ল'ব পাৰে তাৰ বাবে 2 লাখকৈ ধন দিয়া হ'ব বুলি ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই নাজিৰ এটা প্ৰশ্ন মই আপোনাক সুধিব বিচাৰিছোঁ আৰু যদি চাই আপোনাৰ বা আমাৰ যি আমাৰ সাংবাদিকতাৰ আমাৰ অভিজ্ঞতা আছে সেইখিনি যদি আপোনালোকে চাই পূৰ্বতে বা পূৰ্বৰ চৰকাৰসমূহৰ দিনত বাজেটত ঘোষণা কৰা কিছুমান কথা থাকে কিন্তু কাৰ্যকৰী কেতিয়া হ'ব কোনেও নাজানে 16 মাৰ্চত বাজেট দিছিলে বিত্তমন্ত্ৰী অজন্তা নেওগে আৰু আজি ধৰক 5 এপ্ৰিল বাজেট দিয়াৰ 20 দিন নহওঁতেই এতিয়া এই মুহূৰ্তত দেখা পোৱা গৈছিল যে বাজেটত এটা কথা ঘোষণা কৰা হৈছিল আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাক 1,000কৈ টকা দিয়া হ'ব তেওঁলোকে যাতে এটা নিজৰ প্ৰজেক্ট ৰিপৰ্ট বনাব পাৰে আৰু মোৰ যদি ভুল হোৱা নাই 19 নে 20 তাৰিখৰ কেবিনেটত সেয়া গৃহীত কৰি দিয়া হৈছিল আৰু তাৰ পাছৰ পৰ্যায়ত 10,000 টকা সেই মহিলাসকলে পাব তেওঁলোকৰ প্ৰজেক্টটো গৃহীত হোৱাৰ লগে লগে এই কথা 16 মাৰ্চৰ বাজেটত কোৱা হৈছিল 16 মাৰ্চৰ বাজেটতে কোৱা হৈছিল যে অসমৰ 1 লাখ যুৱক যুৱতীক 2 লাখকৈ টকা দিয়া হ'ব ঘোষণা কৰা হৈছিল যে তেওঁলোকে আত্মসংস্থাপনৰ দিয়াৰ বাবে আৰু এই কথা এই মুহূৰ্তত সম্ভৱতঃ ইতিমধ্যে কেবিনেটে গৃহীত কৰিছে একে একেখন কেবিনেটতে গৃহীত কৰা হৈছে যিখন কেবিনেটত আত্মসহায়ক গোটৰ মহিলাসকলক সহায় দিয়াৰ কথা কৈছিল কিন্তু এইবাৰ প্ৰথমবাৰৰ বাবে দেখা পোৱা গৈছে যে চৰকাৰৰ ক্ষিপ্ৰতা ইয়াৰ পূৰ্বতে কিন্তু চৰকাৰৰ ক্ষিপ্ৰতা এনেকৈ দেখা পোৱা হোৱা নাছিল নিশ্চয়কৈ দীক্ষিত চাওক বিগত বৰ্ষৰ যি পুঁজি আছিল সেই পুঁজিৰ ক্ষেত্ৰত পুঁজি বিনিয়োগৰ ক্ষেত্ৰত চৰকাৰৰ কিছু হেমাহি দেখিবলৈ পোৱা গৈছিল আৰু ইয়াকে লৈ বিভিন্ন সময়ত বিৰোধী মহলে বা বিধানসভাৰ মজিয়াটো চৰকাৰক প্ৰশ্নৰে থকা সৰকা কৰা হৈছিল যে চৰকাৰে পুঁজি কিয় ব্যয় কৰিব পৰা নাই সেয়ে হয়তো হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই ক্ষিপ্ৰতা দেখুৱাইছে যে নগদ ধন দি হ'লেও সেই যি পুঁজি আছিল পুঁজি ব্যয় কৰিব লাগিব চৰকাৰে আৰু ইতিমধ্যে আপুনি পূৰ্বৰ যদি কিছু কথা উল্লেখ কৰিবলৈ যাওঁ যদি আপুনি ফহিয়াই চায় তেতিয়াহ'লে শিক্ষা বিভাগৰ ক্ষেত্ৰতো সেয়া দেখিবলৈ পোৱা গৈছিল যে 2 দিন সময় নিৰ্ধাৰণ কৰি দিয়া হৈছিল আৰু লগে লগে কোটি কোটি টকাৰ বিল মোকলাই দিবলৈ নিৰ্দেশ দিয়া হৈছিল শিক্ষা বিভাগৰ তৰফৰ পৰা যাক লৈ ব্যাপক খেলিমেলিৰো সৃষ্টি হৈছিল অৱশ্যে সেই কথাটোকে আপুনি এই ক্ষেত্ৰতো আপুনি প্ৰযোজ্য কৰিব পাৰে যে চৰকাৰ যি পুঁজি বিনিয়োগ কৰিবৰ বাবে হয়তো ক্ষিপ্ৰতা প্ৰদৰ্শন কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আৰু 1 লাখ যুৱক যুৱতীক যদি 2 লাখকৈ টকা প্ৰদান কৰা হয় যথেষ্ট পুঁজি বিনিয়োগ কৰা হ'ব আৰু যিহেতু হিমন্ত বিশ্ব শৰ্মা চৰকাৰে চাকৰিৰ ক্ষেত্ৰত যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি ইতিমধ্যে প্ৰদান কৰা হৈছে আৰু চাকৰিটোৰ ক্ষেত্ৰত যদি কিবা কাৰণত খেলিমেলি হয় একে সময়তে যাতে বিকল্প হিচাপে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এইটো যাতে প্ৰত্যুত্তৰ দিব পাৰে যে চাকৰি যিখিনি প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতি পূৰণ কৰিছে কিন্তু তাৰ বাদেও যিমান নিবনুৱা ৰৈ যাব বা যিসকল যুৱক যুৱতীয়ে কোনো চাকৰি নোপোৱাকৈ ৰৈ যাব তেওঁলোকে যাতে নিজে সংস্থাপনৰ বাট মুকলি কৰি ল'ব পাৰে সেইবাবে তেওঁলোকক 2 লাখকৈ টকা প্ৰদান কৰা মানে আত্মনিয়োগৰ পথ নিজে যাতে উলিয়াই ল'ব পাৰে মানে মই যদি শব্দটো ব্যৱহাৰ কৰোঁ যে এই চৰকাৰখনে কৈ আছে যে জব মানে নিজেই নিজকে সংস্থাপন কৰি তেওঁ নিজেই নিজকে স্বাৱলম্বী হ'ব পাৰে সেইটো এটা মটিভ লৈ গৈছে মই ধন্যবাদ জনাইছোঁ নাজিৰ আহমেদ যথেষ্ট সময় আপুনি সুন্দৰভাৱে বিশ্লেষণ কৰি দিলে আৰু এই মুহূৰ্তত ডাঙৰ খবৰ আমি আপোনালোকক জনাব ওলাইছোঁ অসমৰ যুৱক যুৱতীৰ একাউণ্টত 2 লাখ টকাকৈ দিয়াৰ যি ঘোষণা কৰিছিল বাজেটত যি ঘোষণা আছিল সেয়া কাৰ্যকৰী ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ সিদ্ধান্ত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে কাৰ্যকৰী কৰা হ'ব আমাৰ হাতত সেই মন্তব্যও আছে সম্ভৱ হ'লে সেই মন্তব্য আমি আপোনালোকক শুনাবলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত ডাঙৰ খবৰ এইটোৱেই হৈছে
যে বাজেটত ঘোষণা করা কথা কার্যকরী ক্ষেত্রত আরম্ভ করলে আর অসমের 1 লাখ যুবক যুবতী শীঘ্রে আত্মসংস্থানের সংস্থাপনের বাবে 2 লাখ কো টাকা লাভ করবার ঘোষণা করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মহিলা আত্মসহায়ক তেওঁলোকে যাতে এটা ক্ষুদ্ৰ উদ্যোগ কৃষিভিত্তিক ব্যৱসায় আৰম্ভ কৰিব পাৰে তাৰ বাবে প্ৰতি গৰাকী মহিলাকে আমি 10,000 কৈ টকাৰ দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এই আঁচনিৰ জৰিয়তে অসমৰ 30 লাখ মহিলা উপকৃত হ'ব। তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰৰ পৰা পুঁজি যাব আৰু তেওঁলোকে যদি ঘৰত নিজাকৈ এটা উদ্যোগ স্থাপন কৰিব পাৰে তেতিয়া গ্ৰুপ নহয় ব্যক্তিগতভাৱেও বেংকে লোন দিয়াৰ কাম আৰম্ভ কৰিব। এই গোটেই কামখিনি আৰম্ভ কৰাৰ বাবে প্ৰথম পৰ্যায়ত আমি 10,000 টকাৰ ছিড মানি প্ৰতিগৰাকী মহিলাৰ বাবে আমি আগবঢ়াই দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। তাৰ লগে লগে অসমৰ যুৱকসকলেও যাতে আত্মসংস্থাপনৰ পথ ল'ব পাৰে তাৰ বাবে এইবাৰ বাজেটত আমাৰ যুৱকসকলৰ বাবেও আত্মসংস্থাপনৰ আমি এটা নতুন আঁচনি হাতত লৈছোঁ। এইবাৰ আমি বাজেটত ঘোষণা কৰিছোঁ যে অসমৰ 1 লাখ ল'ৰা ছোৱালীক আমি বেংকৰ পৰা কোনো লোন বা গ্যারেন্টি নোহোৱাকৈ 2 লাখ টকাকৈ আমি আৰ্থিক সাহায্য আগবঢ়াম যাতে তেখেতসকলে একো একোটা উদ্যোগ বা একো একোটা ব্যৱসায় নিজৰ ঘৰখনত গঢ়ি তুলিব পাৰে। চৰকাৰী চাকৰিত স্বচ্ছতা অনাৰ পিছত এইবাৰ আমি অসমৰ যুৱক যুৱতীক বা অসমৰ আই মাতৃসকলক কৰ্মমুখী কৰি তোলাৰ বাবে বিস্তৃত আঁচনি আমি হাতত লৈছোঁ। শ্ৰদ্ধা ৰাইজ, আজি আমাৰ চৰকাৰখনৰ উদ্যোগত অসমৰ কৃষি অৰ্থনীতিক এক নতুন দিগন্তলৈ লৈ যোৱাৰ বাবে আমি ভালে আছে নহয়, ঠিক আছে। আজিৰ আমাৰ সভাত আমাৰ মাজত উপস্থিত